Sir, apuni mukhi dekhaise. She was showing me the all that you know private parts and you know, mane iman cruel apunak jodi apuni kaakoy murderu jodi kore na iman cruel noy mane. Hokoloke sagaram janaisu. Boisu hetu kotha koise. Walling ote kidnap tu hi tai koraise. Moi tu kidnap boli bhabisu. Tai herabo dise. Tai hatte sa tumi gompo nai ne kise. Tumi jana ne. Tumi bhabisa moi korisu. Tai she was saying me na. মই তোমাক কোৱা নাই নহয় এইটো নিউজত দিছে যে তোমাৰ মেইডটো মাৰিছে মই তাইক জনাইছো ৰে এইটো মইতো টিভি মই জিন্দগীত টিভি নাচাওঁ এইটো কৈ পেলাই মই তাইক কৈ গুচি আহিলোঁ গুচি আহিলে মই হৈ গ'লোঁ আৰামকে থেংক গড কৈ পেলাই ইন দ্য নেম অফ গড মই হৈ গ'লোঁ তাৰপাছত ৰাতি বেল বজাইছে মই অকলে ধুনীয়াকে মানে চাচে ৰিলিফ কৈ পেলাই ইট ৱাজ চাচ লাইক লিবাৰেটিং ন আই ৱাজ লাইক গেট ৰেডি মানে কেতিয়া তাই গুচি যাব বুলি মই আৰু এইটো ভবাই নাই এতিয়ালৈকে মই নাজানোৱে তো বেল বাজিলে বেল বজালে মই কোন হে বুলি একদম মানে আন্ধাৰত লাইট অন কৰা নাই এটা এইটো বেষ্ট ছুইচটো অন কৰি মই আৰু নাইট এনেকৈ পিন্ধি গ'লোঁ নাইটৰ পিন্ধি গ'লোঁ কোন বুলি ক'লোঁ তেনেকৈ খুলি চালোঁ ষ্টাফ মেডিকেল ষ্টাফ অঁ লৈ যাবা ইয়াত নাই দে সংগীতা ওপৰত আছে লৈ যোৱা বুলি ক'লোঁ ষ্টাফ ওপৰত আছে তোমালোকে লৈ যোৱা মই এতিয়া হোম কৈ পেলাই মই লওঁ নাই নাই পুলিচ আহিছে দৰ্জা বন্ধ তুমি ওপৰত যোৱা মোৰ গেছ ৰুমৰ পৰা লৈ যোৱা কওঁতে নাই নাই পুলিচ আহিছে কৈছে দেন আই চে নো পুলিচ কিন্তু এটা চিভিল ড্ৰেছত ভেৰি বিউটিফুল লেডি ৱাজ দেয়াৰ তাৰপৰা কৈছে ডক্টৰ সংগীতা আছে মোক কৈছোঁ মেডাম ইয়াত নাই ডক্টৰ সংগীতা নাই যদি তুমি যাব লাগিব মই ভাবিলোঁ অঁ মোকে দেখাব চাগে ৰেস্কিউ হৈ গ'ল বাচ্চাটো মোক দেখাই পেলাই আইডেণ্টিফাই কৰিব হাই আণ্টি চাণ্টি এনেকৈ থাকে না প্ৰচেছ চ' আই ৱাজ থিংকিং ডেট তাৰপাছত কি হ'ল তাৰপাছত মই ইণ্ট্ৰডিউচো দিয়া নাই না পুলিচ চুলিচ বুলি মই ভাবিছোঁ কোনোবাই এন জি অ'ৰ মেডাম কোনোবাই না ৰেস্কিউ টীম আহিছে এনিৱেজ তাৰপাছত মই ক'লোঁ লৈ যোৱা তাত লৈ যোৱা এনেকুৱা ক'লে মানে য'ত শুই আছে মই দেন এনেকুৱাকৈ পিন্ধি গ'লোঁ মানে একো ঢাকা নাই এনেকৈ মানে চেঞ্জ কৰা নাই আৰু ওপৰত গ'লোঁ দেন আই চ' পুলিচ কপছ দেন কপছ চালোঁ মেডামহঁত সোমাই গ'ল তাৰপাছত আই ৱাজ টকিং টু দ্য পুলিচ ন কি হ'ল মইতো মোক কৈছে ছাৰে অ' চি ছাৰ না পল্টন বজাৰ কৈছে তুমি নিউজ চোৱা নাই নেকি ছাৰ মই কেতিয়াও নিউজ নাচাওঁ চবেই জানে গাঁৱৰ মানুহ জানে মই সাতটাতে শুই যাওঁ আই হেভ ডিচিপ্লিন লাইফ আই গুড লাইফ হেল্পিং পিপল সামাজিক কাম আমুক বিজি উইথ শ্বুটিং পাব্লিছিং মোৰ সময় নাই গুৱাহাটীৰ ফালে নাহোৱে গুৱাহাটীৰ ফালে একদম নাহোঁ চ' এইকাৰণেতো সেনেকুৱাকৈ থাকোঁ জংঘলত আই ডোণ্ট ৱান অল দিছ পিপল চবেই জানে যে মই পিচ লাভাৰ পিচফুলি লিভিং ন' ডিষ্টাৰ্বেঞ্চ আৰু মানুহ অহাটো নিবিচাৰোঁ তো কিয় ছাৰে মোক দেখালে ফটো চোৱা মই ছাৰ কৰ হয় এইটো মানে তুমি নাজানা তাই এইবোৰ কৰিছে তাই বুলিতো ডাইৰেক্ট এটা কমা কনফেছ কৰা নাই চাগে ষ্টিল নট মানে নাজানো ছাৰে ক'লে ছাৰে ক'লে এভইড কৰা তাই তোমাৰ বন্ধু নেকি মই কৈছোঁ ছাৰ না বন্ধু ক'ব নোৱাৰোঁ এতিয়া এতিয়া মানে আপোনালোকে যদি এইটো দেখাই পেলাই মোক বন্ধু হৈ দিয়ে দেন আই উইল চে ন' বিকজ ইফ ইউ ডু ফটো চাই পেলাই যদি আপুনি ছ'চিয়েল মিডিয়া চাই পেলাই ইণ্টিমেচি বিচাৰিছে দেন ইউ আৰ ৰং ইউ আৰ ইন আ ৰং পাৰ্চেপশ্যন এজ এ হিউমেন বিং খবৰ দিলে আপোনাৰ তাত থকা বুলি খবৰ নাজানো নহয় দিয়া নাই নহয় নহয় মেডিকেল ষ্টাফে আনিছে চাগে না ইহঁতে আহিছে দে ৱাৰ চাপ'জ টু মইতো ভাবিছোঁ আপোনাৰ ফোন নাম্বাৰত মেডিকেলৰ মানুহৰ লগত তেওঁ কথা তাৰপাছত অঁ তাৰপাছত মোক অ চিয়ে ক'লে তোমাৰ ফোন নাম্বাৰটো লাগিব বিকজ চি হেজ কণ্টেক্টেড মই য়েছ ছাৰ টেক ইট না টেক ইট আই উইল হেল্প মই এইটো ফটো চোৱাৰ পাছত মই এইটো ডাউট হৈ গ'ল না আৰু তেতিয়া বিফৰ দেট তাই কৈছে ৰবিতা মোৰ বহুত ষ্ট্ৰেছ হৈছে মই ছুইচাইড কৰিম বাপৰে ছুইচাইড আমাৰ ঘৰত কৰিব মই তেতিয়া ক'লোঁ মই হে প্ৰভু জলি হু এবাৰ না হুজ ষ্টাফ মইতো ইহঁতৰ মানুহবোৰক ইমান চিনি নাপাওঁ না হাই হেল্ল'ত থাকোঁ আৰু হাই হেল্ল' ইজ হাই হেল্ল' ফ্ৰেণ্ড ফ্ৰেণ্ড উইথ বেনিফিট ফেয়াৰ ৱেডাৰ ফ্ৰেণ্ড যোনটো কয় হয়নে নহয় তাই প্লেনো কৰিছিলে চাগে হোৱাট এভাৰ আই ডোণ্ট ন' বাট এজ এ মই কিতাপ এটা এটাই মোৰ ইণ্টাৰেষ্ট আছিলে তাইৰ প্ৰতি বিয়ণ্ড বিউটিফুল মাইণ্ড বুলি কিতাপ এটা লিখিছোঁ আই জাষ্ট ৰিকুৱেষ্টেড কি তুমি টেকনিকেলটো দিবা মই হিউমেন ফিলিংটো ফিকশ্যন লিখিম দেন তাই এদিন ক'লে মোৰ কনচেপ্টবোৰ যোনে লিখা আল শ্বু উফ তেতিয়াহ'লে মই ড্ৰপ দ্য আইডিয়া মই ক'লোঁ এইটো তেতিয়া মই ডাউট কৰিলোঁ চি উইল বি এ ট্ৰাবল চাম দেন আই ফৰগেট পাব্লিছ কৰি মোক পুলিচে হেৰি কৰাৰ পিছত উঠাই নিয়াৰ পিছত আপুনি ভাবিলে যে ইয়েছ মই বাচিলোঁ আৰু নহয় ৰক্ষা কি এইবোৰ যে ট্ৰাবল মানে তাই মানে পেনিক ডিষ্টাৰ্ব এই বিহেভিয়াৰেল এইবোৰ কিবা শ্ব' অফ কৰিম আই ৱাজ ডিষ্টাৰ্ব বাই হাৰ কিবা মানে ৰেষ্টলেছনেছ ইমান ডিষ্টাৰ্বেঞ্চ দেন আই ৱাজ এবাউট টু কল যিবোৰ মইও খোৱা নাই হোৱা নাই মোক এনেকুৱা কৈ থৈ দিছে মই কিহে ইমান অশান্তি কৰিছে ইয়াত আহি পেলাই মোৰ আই দিছে কি কৈ গ'ল আপোনাক একো কোৱা নাই মেডামহঁতৰ লৈ গ'ল অঁ নহয় তাৰ বিফৰ ডেট যেতিয়া মই নিউজত ক'লোঁ সেইটো কওঁতে
মই যেতিয়া কলো যে ওয়ালিক দেখোন তোমার সার্ভেন্ট বুড়ে এনেকা করে আছে তুমি কি খবর লওয়া নাই নাকি তুমি ভাবিছা নাকি মই করাইছো এনেকা মো গালি দিছে লবিতা মোর বড় স্ট্রেস হইছে মই মই সুইসাইড করি মই মরিম তুমি শিলং যাব পারিবা নাকি হে নিউজ সোয়া পাছ রাতি 11টা 12টা মানে আপোনাৰ লগতে একলগে পাব বিচাৰিছে মই বলাই যাম বুলি লওঁতে 11টা মানে মোক কৈছে শিলং যাব মই শিলং কিয় যাম পাগল হৈছে নেকি আরে ওয়েন আই গো টু শিলং আই টেক মাই ফ্যামিলি রাতিপুৱা আমি যাওঁ আবেলি গুচি আহোঁ না এটা ফ্যামিলিক মই ডিসিপ্লিনত খুৱাওঁ তোমাক লৈ মই কিয় যাম কেতিয়া গৈছিলোঁ হয়নে নহয় আর যিমান পাব্লিক আজিলৈকেতো মাতা নাই অকল বাৰ্থডেত মাতা তুমি হয়নে নহয় এণ্ড ৰেগুলাৰ ভিজিটৰো নহয় হাজবেণ্ডে যে এইটো কলা আপুনি কলে 11টা বজাত সন্ধিয়া তেতিয়া আপুনি গম পালে যে হাজবেণ্ডে অকণমান বেয়া কাম কৰিছে না সেইটো হাজবেণ্ডটো নহয় 11টা বজাত না না তেতিয়া অকল আমি মইতো জাষ্ট মায়ে টিভিত চালে ইমান আমি চিৰিয়েল ইহঁতে মিছ হ'ব বুলি সেই বালিয়ে হ'ল কিবা হ'ল বাচ্চাই মানে ইমানেই ফটো ক্লিপিং দেখাই আছে বাচ্চা এটা বান্ধি থৈ দিছে সংগীতা দত্তই ক'লে যে হেৰি ইমান মানে সংগীতা দত্তই আপোনাক ক'লে যে হেৰি মই কৰিছো বুলি তুমি বিশ্বাস কৰা নেকি তাৰমানে তাৰ কোৱেশ্চনটো হেতু হ'ব মই মানে তোমাৰ মেইড দেখোন এটো কৰি আছে তুমি নাজানা তুমি ভাবিছা নেকি মই কৰা আছে তাৰপিছত শিলংত যোৱাৰ প্ৰস্তাৱ দিছিলে তাৰপিছত তাই কি নাজানো তাই মোক মইতো দৌৰা দৌৰি কৰি এইফালে তাৰ মানে বাথৰুম নাই কাৰণে এই চাবোন চেম্পু কিবা কৰি আছো তাৰপৰা মোক কৈছে শ্বিলং মই কৈছোঁ পাগল হৈছে নেকি শ্বিলং যাব কালি যায় তোমাক কালি লৈ যাম লং ড্ৰাইভ ভাল পাবা মই তেতিয়ালৈকে ক্ৰিমিনেল মেণ্টেলি ছাৰে যদি এনেকুৱা হ'লে আই ৱাজ লাইক হোৱাট ছাৰ আপুনি মোক কি দেখাইছে শ্বি ৱাজ শ্বোয়িং মি দ্য অল দ্যাট ইউ ন' প্ৰাইভেট পাৰ্টছ এণ্ড ইউ ন' মানে ইমান ক্ৰুৱেল আপোনাক যদি আপুনি কাৰোবাৰ মাৰ্ডাৰো যদি কৰে নহয় ইমান ক্ৰুৱেল নহয় মানে